খাওনে ইয়া তালিতে একদম মজা না গাইস এটু পুরা একদম নতুন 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 মানে হিতু আনলো আমি মোর হয়তো খলিতো তারপর বাকি তালিতো আর এই দোয়ান বিলাক আর এই পিনে মানে কুগনিতো হিতু মানে নতুন কে বনা হইছে বাকি এটু কমপ্লিট বনা নতুন বনাইছে এটু বিক্রি রানে এটু 6000 টাকা কই আছে আর তারপর যদি লয় কি বাইতা হবো বার কি ইয়ার মানে তালিতো বহুত ধুনি আছে বাকি পুরা ইয়ার নামটা কি আছিল নাগরা বাকি গাইস আমি এইবিলাক যেহেতু কালচারেল না তো এইবিলাক বোঝাই খুব বেশি ভাল পাওঁ মানে গাঁৱৰ মানুহ যে আমি তো এইটো হৈছে নাগরা এইবিলাক সৰু সৰু ঢোল আৰু এইপিনে আছে সৰু সৰু ঢোল এইটো এটা নাগরা তাৰপিছত এইটো কি আছিল ডুম্বৰু এইটো ডুম্বৰু বাকি গাইছ আপোনালোকে যদি মিউজিকৰ লগত জড়িত এই দোকানটো আহিলে সবখিনি পাই যাব এইটো আছে ধূপধাৰাত ধূপধাৰাৰ মেইন চাৰিআলিতে আছে তো চাৰিআলি মানে পুলিচ পইণ্টটো তাতে আছে বাকী এইটো কি আছিল খুৰা হা চেৰেণ্ডা তো এইবিলাক বস্তু মানে খুব একদম লুপ্তৰ পৰাই হৈ গৈছে বাকী যদি এইবিলাকো যদি লাগে আপোনালোকে পাই যাব আমিতো বজাব নাজানো তথাপি ইপিনে আছে গাইছ এটা দোতরা এইটো কমপ্লিট হোৱা নাই চাগে হোৱা নাই না হোৱা নাই অঁ এইটো বনা আছে দোতরা দোতরা একদমবাৰে লুপ্ত প্ৰায় হৈ গৈছে তো এইবিলাক মানে আহিলে আপোনালোকে ইয়াতো পাই যাব আৰু এইটো এটা আছে হল ড্ৰাম আছিল না এইটো ড্ৰামৰ এইটো ওপৰত আছে মই আপোনালোকক দেখুৱাই আছো বাজাব তো নাজানে তবলা কিন্তু ই আৰু ভাল লাগে তাৰপিছত ইপিনে আছে এটা নাগৰা এইটো কি ব্যাপার বাকী গাইছ ইয়াতে আপোনালোকে গিটাৰ চিটাৰ হ'ব এই চাওক গিটাৰবিলাক আৰু এইটো কি নাম আছিল খুৰা এইটো ফাইলেণ্ড অঁ ফাইলেণ্ড তো আপোনালোকে যদি ফাইলেণ্ড লোন বুলি বিচাৰে সেইটো আপোনালোকে ইয়াতে পাই যাব ইয়াৰ চব পুৰা নতুন ইয়াৰ দামটো এনেই কিমান মানত আহি যায় খুৰা 3000 আহে অঁ 3000 মানত এইটো আহি যাব আপোনালোকৰ কিবা এটা অঁ মানে আহিলে ইয়াতে অলপ কম বেছ হ'ব আৰু হ'ব আৰু এই এটা ফাইলেণ্ড অঁ এইটো ফাইলেণ্ড হয় অকলেণ্ড একলেণ্ড না অকলেণ্ড হয় অঁ নামবিলাক আমি নাজানো চাইনবোৰ্ডটো বাকী চাইনবোৰ্ডটো দেখাইছোঁ আপোনালোকক এই চাওক ইয়াত কণ্টেক্ট নম্বৰো আছে জয়গুৰু বাদ্যস্তৰ জয়গুৰু বাদ্যস্তৰ চব গাইছ জয়গুৰু বাদ্যস্তৰ বাকী আপোনালোকে যিকোনো হওক মিউজিকৰ বস্তু সকলোখিনি আপোনালোকে পাই যাব ইয়াতে আপোনালোকৰ চাওক এই চাওক এই চাওক এইবিলাক গীটাৰবিলাক গোটেইকেইটা গীটাৰ গীটাৰ তাৰপিছত মিউজিকৰ চিষ্টেমৰ কাৰণে সকলোখিনি আপোনালোকে পাই যাব গাইছ যদি আপোনালোকে আহে ইয়াতে আহি যাব ইয়াত এইখন হৈছে মানে মেইন এইটো বাকী তলত এটা সৰুকৈ আছে বাকী ইয়াতে আহিলে আপোনালোকে পাই যাব এইটোৱে হৈছে গাইজ মিউজিক ষ্ট'ৰ বাকী যদি আপোনালোকে আহে আহিব আৰু আমাৰ ঢোলটো হৈছে এইটো আজি আমি লৈ যাম খুৰা বজাব জানা না জানো তেনেকৈ জানো দে গাইছ মই একো বাজাব নাজানো এনে বাজাইছোঁ